প্ৰকৃত ভিডিঅ' একো একোটা কাহাৰী তাহাৰী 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 আজিৰ আজিৰ ভিডিঅ'ৰ কাহিনীটো বা কি হ'ব বলক আমি আৰম্ভ কৰো। আগতকৈ দিন দা বত্তা ফাং নাই বাং আৰাধ বোলো জীৱ জন্তু আপুতে লগ পৰা দৌ দৌ অদ জীৱ জন্তু আৰাঙে ধক একদিন কওক লঙা কনাম কচুং দেলাং অহা প্ৰভুতে বুলি গান্নে ৰেক্সিম চোলা দহিৰে আলোচনা লুকাব জোকাং দক অহা প্ৰভুতে লুকাং ন আজি তাক ন হওক লাগিলে কেলা মায়ে আমনে বুলি লুকাম চুকল আৰু অহা প্ৰভুতে কচুতে আজি তাক ন হওক অমানক দোকলা মায়ে আমনা বুলি গান্নে এইদিন কনম লুকাব জোকাং দৰম এদিন পৰা গেলা গেলা লঙা কনম বুলি গান্নে একটা আবু ৰহি কলপ কাম দে আবু ৰহি তপ যদি চেকবু টুপু আজি বেগেই বতাই আই আমনা অহা প্ৰভুতে কচুমতে লত এদিন পৰা একদিন কনম বুলি গান্নে লুকু চুগেলা লুকাম চুগেলা বুলি প্ৰতিযোগিতা আৰম বুলি গান্নে আৰম্ভ হ'ব কাম অহা পৌধ লত চাহ আমলা ন আগম নৰলা তোমাতে ন এটা নামে এক বগা ন দোক নতব ন যোগ ইয়াচপা অহা পহুদে কচুদে দোক নম গেলা বে দোলা দোলা দোক গেলা আজ পাগৰা ইয়াচুত অন্ধৰম বা আইৰপে তাৰি কাংগো কাহিনী আজি দাগলো মৰব লাগিব মলো বত্তানে নমনা কেৰপিনি এমনে মৰব লাগিব মাধু আম পেলা মলো আছো আছো পা আজি কোনো আগেৰে মলো কেৰ নপ লাগে অদ মলো আগেৰে আছো সাকচেছ দাগলো মলো কি পাৰো আজিৰ ভিডিঅ' কাহিনী ইমানত এক কৰিলো। অন্য এটা ভিডিঅ' আকৌ লগ পাম বুলি প্ৰতিশ্ৰুতি আপোনালোকক সকলোকে ইমানতে সামৰি।